আপোনালোক সকলোকে কাব্য আড্ডাৰ এটি নতুন খণ্ডলৈ স্বাগতম জনাইছোঁ আজি আমাৰ মাজত উপস্থিত আছে বিশিষ্ট তথা চৰ্চিত অসমৰ চৰ্চিত কবি ডক্টৰ বিনয় কুমাৰ মজুমদাৰদেৱ সেয়া ডক্টৰ বিনয় কুমাৰ মজুমদাৰ দেৱ আপোনাক আমাৰ কাব্য আড্ডালৈ স্বাগতম জনাইছোঁ এজন চৰ্চিত কবি কবি হিচাপে আমি জানো কবিৰ উপৰিও আপুনি কবিতাৰ বিষয়ৰ উপৰিও আপুনি কিবা বেলেগ প্ৰবন্ধ পাতি বা কেনেকুৱা কিবা আছে নেকি আপোনাৰ মাজে মাজে গল্প লিখিবলৈ যত্ন কৰোঁ তাৰোপৰি প্ৰবন্ধ কিছু লিখোঁ মনলৈ অহা কিছুমান চিন্তা বা সমাজৰ পৰিৱেশৰ পৰিস্থিতিৰ বাহিটাত কিবা কিবি বিষয়ে লৈ পেলাই কেতিয়াবা কেতিয়াবা প্ৰবন্ধ লিখাৰ যত্ন কৰোঁ আৰু মই শুনা ভাবিছোঁ আপুনি অনুবাদৰ কামতো জড়িত হৈ আছে নেকি অনুবাদ কৰিলে আৰু এতিয়া আপোনাৰ নিশ্চয় কবি কবিতা মানে কি আপুনি ধৰক নতুন প্ৰজন্ম কেনেকুৱা ধৰণৰ কথা ক'ব পাৰে কবিতাৰ ওপৰত আৰু আপোনাৰ কবিতাৰ অনুপ্ৰেৰণা আৰম্ভণিতে অলপ কবিতা বস্তুটোৰ সংজ্ঞাটো বা শুদ্ধ বুলি আমি যিটো কওঁ তাত কেইটামান শব্দৰে সংজ্ঞাবদ্ধ কৰাটো অলপ জটিল বুলি মই ভাবোঁ তথাপিও মানুহৰ মনোজগতত পৰিৱেশ বা যিজন মানুহৰ চৌপাত থাকে বা তেওঁৰ যিটো পৰিৱেশত থাকে বা যিটো পৰিৱেশত থাকেই বা ডাঙৰ দীঘল হয় এই গোটেই কথাবিলাকক লৈ তেওঁ বিভিন্ন ধৰণৰ কথা বতৰা বিভিন্ন ধৰণৰ চিন্তা চেতনা এই গোটেই কথাবিলাকে তেওঁ সমৃদ্ধ হয় আৰু এই সমৃদ্ধ হোৱা কথাবিলাক যদি আক্ষৰিক ৰূপত আহে তেতিয়া কেতিয়াবা কবিতাৰ ওপৰত আহে কেতিয়াবা গল্পৰূপত অন্যান্য বিভিন্ন ৰূপত আহে আৰু কবিতা তাতকৈ অকণমান বেলেগ বিষয় এটা মানুহৰ একদম মনৰ অন্তৰ জগতৰ কিছুমান মানে ভিতৰৰ পৰা কবিসকলে মই বহুত ভাবোঁ যে তেওঁ যিখন বাস্তৱ জগত সেই বাস্তৱ জগতখনক অকণমান বেলেগ দেশেৰে চাই সেইটো অনুধাৱন কৰি তাক ৰূপ দিব বিচাৰে সাপ্ত্বিক ৰূপ দিব বিচাৰে আৰু তেনেকুৱা ভাষাবিলাকেই ইজানিং কবিতা মই তেনেকৈ ভাবোঁ আপোনাৰ পৰিৱেশ বহুত বেয়া লাগে আৰু যথেষ্ট পৰিমাণে ক্ৰিয়াৰ কৰে পৰিৱেশটো লাগিবই পৰিৱেশত থাকিয়ে কাৰণ পৰিৱেশৰ পৰাই গোটেই কথাবিলাক আমি আহৰণ কৰোঁ যেনেদৰে আমি বাচি থাকিবলৈ অম্লজান লওঁ পৰিৱেশৰ পৰাই লওঁ প্ৰকৃতিৰ পৰা লওঁ পৰিৱেশ প্ৰকৃতিৰ নোহোৱাকৈ সৃষ্টি হ'ল এইটো মূল আঘাত পৰিৱেশ পৰিৱেশ পৰিৱৰ্তন অনুসৰি কবিতাৰ মানে এইটো অলপ সলনি হ'ব পাৰে আৰু কবিতাৰ সলনি হ'ব পাৰে কবিতাৰ অকল পৰিৱেশ পৰিস্থিতি বুলি নহয় মানুহৰ মনোজগতৰ বিভিন্ন কথাও সময়ে সময়ে বিভিন্ন ধৰণে পৰিৱৰ্তন হয় এই যে মনোজগতৰ কথাটো ক'লোঁ মই মনোজগতখন মনোজগতর কথাট কথাটো কেনকা বিভিন্ন মানুহজন লৈ মানুহৰ মনৰ জগতখন বেলেগ বেলেগ ধৰণৰ আৰু কবিসকল বিশেষকে সৃষ্টিশীল তেওঁলোকে সৃষ্টিৰ মানে অনুসন্ধানতে থাকে কেনকা বস্তু এটা সৃষ্টি কৰিব পাৰে বিষয়বস্তু এটা আহৰণ কৰিব পাৰে এই ধৰণৰ বিভিন্ন কথাৰ সাথে কবিসকল সকল মূলত হৈ থাকে আৰু সেই কারণে মনোজগত সেই কথাবিল লৈ পেলাই কবিয়ে কবিতা রচনা করে বা মনোজগত সেই গোটেই কথাবিল সময়ে সময়ে নিশ্চয়ই সলনিও হয় মনোজগত এই যে সলনি হওয়ার কথা বলছো কারো কেজি ল পুরে সলনি হো পারে বা পরিবেশের কারণে সলনীয় হবেনা বিভিন্ন ঘটনা প্রবাহর কারণে সলনি হো পারে বা বিভিন্ন ধরনের কারো তাদের দিয়া করে আর এই গোটেই কথাবিল মনোজগত আসলে পরিচালনা করে আর সেই মনোজগত কবিয়ে এক নির্দিষ্ট পর্যায়ল

মানে কবিতার আগে জনপ্রিয় কথাটা কেউ মই মানে নজানো আসলে কবিতা কেউ জনপ্রিয় হবেনা কবিতা হলে কবিতা হলে এই মানুহৰ মনত যাব মানুষ এটা আকয়ালি লোক তার গোটেই কথা আমি আগে ঈশ্বর নিচিনা তোমার কোথা করো এই যে আমি করবিতাটা সকলেই পড়িস একটা জনপ্ৰিয় কথা আছে মানুহৰ কথা কতই কথাটো জনপ্ৰিয়তা কিনা কথা আছে যে মানৱ মানব কথা কোথাও আইছে মানুহ গিয়েছে মানুষ

কিন্তু সেইটো শুনিলেই বা থাকিলেই গোটেই কথাবিলাক যে হ'ব লাগিব বা হয় এনেকুৱা কথাটো আচলতে হ'ব নালাগে কাৰণ কবিতাত জনপ্ৰিয় কথাটো নাই জনপ্ৰিয় কবিতা হ'ব নোৱাৰে কবিতা কবিতা হ'ব পাৰে কবিতাহে আচলতে মই এই যে উদাহৰণ দুটামান দিলোঁ এই ধৰণৰ কথাটো হ'লে কবিতাই এটা স্বকীয় ৰূপ পাব আৰু স্বকীয় ৰূপ পালে কবিতা মানুহৰ মাজত থাকিব মানুহে কবিতাক লালন কৰিব পালন কৰিব সৃষ্টিকৰ্তাই মাত্ৰ সৃষ্টি কৰে আৰু কবিতা জনসাধাৰণৰ মাজত লালিত পালিত কৰিব তেতিয়া যদি লালিত পালিত হৈছে তেতিয়া সেইবিলাক কবিতা বুলি আমি ধৰি ল'ব পাৰোঁ যে সেই কবিতাবিলাকৰ সাৰ্বজনীন এটা গ্ৰহণযোগ্যতা আছে সেই কথাটো আমি চাব লাগিব আপোনাৰ এইটো গম পালোঁ কবিতা আমাৰ আপোনাৰ যদি ধাৰণা বহুত ভাল লাগিল সেইটো আৰু বহুত নজনা কথা জানিলোঁ মই জানিলোঁ ছটা দল আকৌ গম পালে আৰু এইটো এতিয়া আপোনাৰ ব্যক্তিগত কথালে হ'ব আপোনাৰ কবিতাৰ উৎস মানে কবিতাৰ অনুপ্ৰেৰণাৰ উৎস কিবা আছিল নে কেতিয়াবা আপুনি লিখা আৰম্ভ কৰোঁ মই আচলতে স্কুলীয়া জীৱনতে কবিতা লিখিছিলোঁ ইয়াৰ কবিতা হৈছিল নে নাই সেইবিলাক কথা অলপমান মানে নিজৰো এটা আছিল কবিতা সূক্ষ্ম বস্তু এটা হয়তো মনত কিবা শিকিছিল মই তেতিয়াৰ পৰা লিখিছোঁ আচলতে প্ৰেৰণা বুলি ক'লে মই ভাবোঁ যে মানুহ কেতিয়াবা অৱহেলিত বঞ্চিত কবিতা হ'লে কিজানি কবিতা লিখে প্ৰথমত যেনে কবিতা লিখে মই এইটো ভাবোঁ যে অৱহেলিত বঞ্চিত আৰু মানে যদি তেনেকুৱা এটা পৰিৱেশ থাকে তেতিয়া কিজানি মানুহে কবিতা লিখে মোৰ কিজানি সেনেকুৱা এটা হৈছিল অৱহেলিতও হৈছিলোঁ ক'ৰবাত বঞ্চিত হৈছিলোঁ ক'ৰবাত ক'ৰবাত যেন মোৰ এটা খুব আছিল সেই এই গোটেই কথাবিলাক যেন মই ক'ৰবাত ক'ব লাগিব নহয় এতিয়া মই কি ক'ম মই ক'ৰবাত মানে সেই যে মোৰ মনৰ ভিতৰত সেই গোটেই কথাবিলাক আছিল সেই গোটেই কথাবিলাকৰ পৰা মই লিখিছিলোঁ বা লিখিবলৈ যত্ন কৰিছিলোঁ মই ব্যক্তিগতভাৱে যে এই মানুহজনৰ পৰা এই কথাটোৰ পৰা যে ইচ্ছা সেনেকৈ পাইছিলোঁ মই এইটো ইমান ঠিক কথাটো মোৰ নাই মই এটা কথা কথা পাতি আছো মাওঁতে এটা কথা কওঁ যে আমি এই যিটো আড্ডা মাৰি আছো বৰ্তমান খাদ্য আড্ডাৰ এইটো ছাৰৰ ঘৰতে মাৰি আছো আমি আৰু অলপ আগতে ছাৰৰ বাইদেৱে আমাক জলপান দি গ'ল এতিয়া এটা কথা কওঁ ছাৰ আপোনাৰ ইমান শব্দ ক'লে শব্দ বুলিয়ে কৈছোঁ এনেধৰণৰ কাৰণে কিন্তু এটা শব্দ মিচিং যেন লাগিল ৰোমাণ্টিক বোলা শব্দটো নাই নেকি আপোনাৰ যিটো কথা ক'লে আৰু ভোট ৰঞ্জনা ৰোমান্তিকটো থাকেই ৰোমাঞ্চ বা ৰোমাণ্টিক ধাৰণা এটা ফিলিক সেই ধৰণৰ কথাবোৰ থাকে নিশ্চয় থাকে মোৰো আছে সেইটোৰ পৰাতো হাত সাৰি থাকিব নোৱাৰি নহয় কিন্তু সেনেকুৱা ধৰণৰ কবিতাও লিখিছোঁ আমি অলপ যেতিয়া যুৱক অৱস্থাত আছিলোঁ কিন্তু কেতিয়াবা এতিয়া এতিয়া এনেকুৱা লাগিলে সেইবিলাক কবিতা লিখিও হ'লে হয় সেই বস্তুটো হয় এতিয়া মানে চাৰণতে যিবিলাক কবিতা লিখিছিলে আপোনাৰ মেগাজিনত আলোচনীত বা পেপাৰত বাকলি কাকত তলা পাইছে আৰু পাইছে এই একত্ৰকা কৰি আপুনি কিতাপো উলিয়াইছে কিতাপ উলিয়াইছোঁ মানে কেইখনমান উলিয়াইছে কিতাপ কবিতা পুথি এতিয়ালৈকে যিখন উলিয়াইছে সেইখন উলিয়াব বুলি কোৱাটো মোৰ লাজে লাগে এতিয়া উলিয়াব নাভাৱে ঠিকে আছে মই দুখন পঢ়িছোঁ বহুত ভাল লাগিছে আপোনালোকেও পঢ়িব পাৰিব ছাৰ নামখিনি অ মনত আছে নেকি অঁ মনত আছিল প্ৰথম কবিতা পুথিখন মোৰ দুহেজাৰ চনত প্ৰভাৱ পাইছিল দুহেজাৰ চনত সেইখনৰ নাম আছিল সেই মোটামুটি বাইছ বছৰ আগতে ৰখা পাইছিলে প্ৰথম তাৰপিছত দ্বিতীয় অসম কবিতা পুথি আছিল বিশ্বাস কৰা মই তোমাক ভাল পাওঁ তেনেকুৱা ধৰণৰ তাৰপিছত তৃতীয়খন আছিল মাগুৰ বৰণীয়া মাগুৰ বৰণীয়া তাৰপিছত চিট পকিলা চিট পকিলা তাৰপিছত অলপ অলপ খেলুৱৈ তাৰপিছত আৰু আছে বহু কথা এনেকুৱাকে তিপা পূজাৰী মই এখন নলবৰীয়া ভাষাৰ মানে কামৰূপী ভাষা কামৰূপ তামৰূপ ভাষাৰ কবিতা এখনো লিখিবলৈ যত্ন কৰিছিলোঁ সেইখনো সমাদৰ পাইছে যথেষ্ট এনেকৈ এতিয়া আপুনিতো বহুত কিতাপ লিখিলে সাতশ কিতাপ হৈছে এতিয়া যিহেতু আমাৰতো কাব্য আড্ডা নাম দিছোঁ আড্ডা এটা কবিতা পাঠ হ'লে ভাল হয় যদি আপুনি ভাবে এটা কবিতা লাভ কৰি ভাল থাকিব আপোনাৰ চৰকাৰ হ'লে ভাল অঁ ঠিক আছে এটা কবিতা মাতি দিব খুজিছোঁ কবিতাটোৰ নাম আইনষ্টাইনৰ মেকুৰী সূতা গছডালৰ ডালটোৰ পৰা খৰা হাঁহিত আলতীয়া মাটিত লিপিত খাই ধৰিছে কোনেও দেখা নাই সৰা মাটিত লিপিত খাইও ধৰা আইনষ্টাইনৰ বেহেলাৰ তাঁৰত উঠি ষ্ট্ৰাইকাৰোৰে জেপত সোমাব খোজা হাঁহিটোৰ যি অভ্যাস আকাশত তৰাইহে একমাত্ৰ দেখে প্ৰায়েই দেখা এটা দৃশ্য আইনষ্টাইন বহা চকীৰ খুৰাক গা খজোৱা দুটা মেকুৰী আকাশমোৱাকৈ চাই গছৰ ডালটোক কিবা খোৱা যেন পাওঁ আৰু এপাল বৰফিয়াই হাৰী চিঙি সৰা দেখি তল সৰা বগৰী বিচৰাহি বিচাৰিয়েই হ'ল দিনৰ দিনটো জোনাকে পিয়া পি দিয়ে দিয়া মাত নদীলৈ নামি যোৱা বনৰীয়া লুংলুঙীয়া ঘাটটোৰ বাট সকলোৱে কোৱা শুই কৰে আলিবাটবোৰৰ ভিৰ বঢ়াইছে দুবৰীয়েও বোলে লাজ পায় নদীয়েও বোলে কাকো একোকেই নহয় চাদৰৰ আঁচলেদি নাক ঢাকি তিৰোতা সেৰুৱাবোৰেও জুম কৰি কৰি ক'বলৈ এৰা নাই ভিৰ পৰা বাটত ডাঙৰ মেকুৰীটোৰ বাবে ডাঙৰ গোটা কৰা সোঁ মেকুৰীটোৰ বাবে সৰু ফুটা কৰা কথাটো লাউড স্পীকাৰত লাউড ভইচতহে যেন শুই দিব এনে বুৰ্বক মানুহো বাৰু আছেনে কথাষাৰ আইনষ্টাইনক দৃষ্টি কৈছে সেই কথাটাই বহুত ভাল লাগিল নিশ্চয় আপোনালোকেও ভাল পাইছে শুনিম মানে মাতিলোঁ আৰু কি মাতিলোঁ নাজানো কি কবিতা লিখিছোঁ এইবিলাক এতিয়াও মই জনা হয়নে আচলতে কবিতা যিহেতু এটা নীৰৱ সাধনা আচলতে মানে লিখি আছোঁ ভাবিছোঁ ভাল কবিতা এটা হ'লেও লিখিবলৈ যত্ন কৰিম যিহেতু কবিতা আড্ডা আপোনাৰো এটা কবিতা পাতিব পাৰি যদি আছিল লগত ঠিক আছে কবিতাটো মাতিবলৈ ভাল লাগে বাৰু মাতিম এই মাতিবই বাৰু কবিতা এটা পাঠ কৰি দিম আৰু আপডেটি নহয় আৰু কবিতা বুলি নহয় ঠিক মই ভাবিছোঁ কবিতা বুলি আপোনালোকে কথা ক'ব যে চাৰে কি কৰি ভাবে নিশ্চয় ক'ব মোৰ কবিতাটোৰ হিৰ নাম গল্প এডাল গছৰ কাহিনী কৈছিল মোৰ প্ৰিয় কি শূন্যতাই আপুনি ভাবিব পাৰে কি হ'ব পাৰে শূন্যতা অসীম নীল আকাশ জীৱনৰ ছন্দ অথবা জীয়াই থকাৰ হাবিয়াস গছডালে চাহ দিছিল গছডালে ঋতুৰ আগমনিৰ বতৰা দিছিল ফল ফুল আৰু বটল দেখি শেষত দেহৰ ৰক্ত মাংসৰ টুকুৰাাৰে সাজি দিছিল ভাগৰ গীৰাবলৈ এখন চপী গছডালে পৰম্পৰা ৰক্ষা কৰিছিল নিজৰ জীৱন দি উপকাৰী হোৱাৰ এই শূন্যতাৰ পাছত উচপি বিচাৰি আছোঁ এটপাৰ অক্সিজেনৰ বৰষুণ তুমি থাকিলে আমি থাকিম অথবা চৌদিশ এক বৃহৎ শূন্যতাৰ আৱৰণ অক্সিজেন শূন্য জীৱন শূন্য প্ৰেম শূন্য ঘৃণা শূন্য সংকল্প তোমাক অতীত হ'ব নিদিওঁ তোমাৰ স্মৃতিত ৰপন কৰি যাম অসংখ্য শেহতীয়া সপোন শূন্যতাৰ উৰ্বৰ বাসতী বৰ ভাল লাগে কবিতাটোৱে মানে গল্প বিভিন্ন গল্প ক'লে আমাক মানে আমাৰ প্ৰয়োজনৰ ধৰণৰ বিভিন্ন কথাকে দি শংকিত পৰিলক্ষ কৰিছে এডাল এটা গছৰ পৰা অংগদানৰ পৰা সংকল্প সেই পৰ্যায়লৈকে ভাল লাগে মানে অলপ চেষ্টা কৰিলোঁ এতিয়া আমি আজিৰ আড্ডাটো বেছি দীঘল নকৰোঁ এইখিনিতে ছাৰক ধন্যবাদ দিছোঁ আৰু আজিৰ আমি আড্ডাটো সিমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ